আঁঠু মায়া তুমি জানো সঁচানে মৰমতে মায়া গাঁৱৰ সকলোৱে ছাপোৰ্ট কৰে জুবিন বুলিয়ে ভাবে দেখে সকলোৱে আৰু জুবিন বুলিয়ে মাতে মোক জুবিন পাগল বুলি মাতে আৰু লগৰবিলাকেতো গাগ দা বুলি মাতে গাগ বুলি মাতে তেনেকৈ মাতে আৰু ঘৰিয়ে নিবলৈ আহিছা পালৰে পাৰ্বতী তোমাৰ বাজাতি কুল কি লৈ আহিছো বিশেষ এটা সাক্ষাৎকাৰ অনুষ্ঠান য'ত আছে জুনিয়ৰ জুবিন ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰা জুনিয়ৰ জুবিনৰ বিষয়ে আপোনালোকে বহুতো নজনা কথা জানিব পাৰিব জুনিয়ৰ জুবিন কোন হয় জানেনে বাৰু সঞ্জীৱ বৰাৰ বিষয়ে নকলেও হ'ব চকুমতি যদি সঞ্জীৱ বৰাৰ গান শুনে তেতিয়া জুবিন গাৰ্গৰ গান গাইছে নে সঞ্জীৱ বৰাই গান গাইছে আপোনালোকে ধৰিবই নোৱাৰিব সঞ্জীৱ বৰাৰ গান হুবহু জুবিন দাৰ দৰে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু তেওঁৰ বিষয়ে নজনা কথা জানিব পাৰিব তেওঁ কেনেকুৱা ঘৰৰ ল'ৰা কেনেকুৱা ঘৰৰ পৰা তেওঁ কিমান কষ্টৰে তেওঁ ডাঙৰ দীঘল হৈ পিনি এইটো প্লেটফৰ্ম পাইছেগৈ আপোনালোকে তেওঁ আগবাঢ়ি যোৱাত সহায় কৰিব আৰু জুবিন এজন যুৱকৰ বিষয়ে আপোনালোকে আজি বহুত ধুনীয়া কথা জানিব পাৰিব আৰু তেওঁ কণ্ঠ শুনিলে আপোনালোকে যে শুনিয়ে থাকিব মন যাব যিহেতু শেষলৈকে চাব আৰু জুনিয়ৰ জুবিনৰ কণ্ঠত আপোনালোকে চকুমতি শুনিব তেতিয়া জাগ লাগিব যে জুবিন গাৰ্গে গাইছে নে সঞ্জীৱ বৰাই গাইছে সৈতে আছে সঞ্জীৱ বৰা সঞ্জীৱ বৰাৰ গীত আমি বহু শুনিম কিন্তু প্ৰথমতে সঞ্জীৱ বৰাৰ ঘৰখন অকণমান দেখুৱাই দিছোঁ আমি এয়া সঞ্জীৱৰ ঘৰখন আৰু এইখন ঘৰৰ পৰা সঞ্জীৱ আহি আজি আমাৰ মাজত উপস্থিত হৈছে এগৰাকী বুকাৰ পদুম আজি আমাৰ ষ্টুডিঅ'ত আমি সঞ্জীৱৰ বিষয়ে কথা পাতি যাম কিন্তু অকণমান মাতটো পুনৰবাৰ শুনিব বিচাৰিছোঁ চিৰা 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 মই তোৰ আকাশৰে ঘূৰি ঘূৰি ফুৰো মই মনৰ আশে পাশে চিৰণিৰ জাকুৰে ময়ো তাকে খেদি যাওঁ সূতা কাটি গলেও তোৰেই ঘৰ পাওঁ চিৰা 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 মই তোৰ আকাশৰে উৰি উৰি ফুৰো মই দাৱৰে পোহৰে ধন্যবাদ এই চকুমতি যদি শুনি থকা হয় তোমাৰ মাতটো জুবিন জুবিন লাগে হয় কি কাৰণে মই জুবিন যেন অনুভৱ নকৰোঁ এইটো মোৰ নিজৰ ভইচ মই নিজে এনেকৈ দিওঁ আৰু জুবিনৰ গান খুব শুনা খুব ভাল পাওঁ তেখেতক গুৰু হিচাপে মানি লওঁ প্ৰিয় শিল্পী তেখেত প্ৰিয় শিল্পী মোৰ আৰু ঘৰত কোন কোন আছে ঘৰত মা দেউতা ভাইটি আৰু মই আছোঁ দেউতাই কি কৰে দেউতা তামোল পাণৰ দোকান দিয়ে তেনেকৈ চলি আছোঁ ধাৰিন কৰি কিনে তোমাৰ জীৱনৰ বিষয়ে আৰু কথা পাতি গৈ থাকিম আৰু এটা জুবিন গাৰ্গৰ গীত শুনো ঠিক আছে উভতি চোৱা ধূলি উৰিবতে ধূলি হৈ হৈ উৰিব জীৱনী উজুতি খুৱা উচু পৰিবোৰে ছবি হৈ হৈ কবহি কাহিনী সময়তে সুতি সুততে সুহুৰি সুৰুঙাৰে সৰকি সুৰি উভতি চোৱা ধূলি উৰিবতে ধূলি হৈ হৈ উৰিব জীৱনী ধন্যবাদ আমি জনাত তোমালোকৰ ঘৰত এটা টিভিও নাই সঁচা নেকি হয় হয় টিভি নাই গানবিলাক ক'ত তোমালোকে শুনা গানবিলাক প্ৰথমে মই এটা জিঅ' মোবাইল আছিল জিঅ' মোবাইল কিনিছিলোঁ তাতে শুনিছিলোঁ জুবিন দাৰ গান আৰু সকলোৰে গান শুনো তাৰপিছত এটা যেতিয়া BA পঢ়িলোঁ তেতিয়া ঘৰৰ পৰা এটা স্মাৰ্টফোন দিছিল ঘৰৰ পৰা ডাঙৰ ফোন এটা দিছিল তেনেকৈ শুনিছোঁ মোবাইলতে ক'ৰবাত তুমি আনুষ্ঠানিক শিক্ষা সংগীতৰ লৈছা নাই লোৱা কিমান দিনৰ পৰা গান গাই আহিছা তুমি মই হাই ছেকেণ্ডেৰীৰ পৰা গান গাইছোঁ আৰু স্থানীয় লোকসকলে কয়নে তুমি খুব ধুনীয়া গান গোৱা হয় চবেই কয় কি বুলি কয় ভালকৈ গাব দিয়ে আৰু আগুৱাই যাব দিছে সকলোৱে ভাল পায় গান আৰু সুৰবিলাকো ভাল পাইছে মোৰ তোমাৰ সপোনৰ বিষয়ে কথা পাতিম আৰু এটা জুবিন গাৰ্গৰ তোমাৰ মাতটো ইমান ধুনীয়া এনেকুৱা লাগিছে যে মোৰ কাষতে সঁচাকৈ জুবিন গাৰ্গে গান গাই আছে এনেকুৱা এটা মোৰ অনুভৱ হৈছে চকু মুদি যদি শুনো সঁচাকৈ জুবিন নিচিনা লাগে গতিকে আৰু গীত শুনিব মন গৈ আছে আৰু জুবিন গাৰ্গৰ ঠিক আছে শুনাইছোঁ গাৰেতি গুৱাৰা ও মা
দিয়াৰা ও মা সপোন হেৰাৰে কিনিবা বিচাৰি আৰি দিয়াৰা মই শুব পৰা নাই ও মা বুকুখন বিষাইছে মা গাড়ীতি গুৱাৰা ও মা হাদুৰাই দিয়াৰা ও মা কেতিয়াবা জুবিন গাৰ্গক লগ পাইছা নাই লোৱা বৰ্তমান লগ পোৱা নাই তেখেতক লগ পাব বিচাৰোঁ মই জুবিন গাৰ্গক এটা এপিল কৰিব পাৰিবা তুমি আমাৰ মাজেদি ঠিক আছে নমস্কাৰ মোৰ নাম সঞ্জীৱ বৰা মোৰ ঘৰ মিকিভেটা ভেলাইবৰী আমতলা মৰিগাঁও ডিষ্ট্ৰিক্ট পৰে আৰু মই জুবিন গাৰ্গক গুৰু হিচাপে মানি মই গান শিকিছোঁ তেখেতক এবাৰ লগ পাব বিচাৰিছোঁ ইমানখিনি আৰু এবাৰ লগ পাবলৈ বিচাৰিছা না আৰু যদি সম্ভৱ হয় আমিও সহায় কৰি দিম এবাৰ জুবিন গাৰ্গক তুমি লগ পোৱা আৰু কাক কাক ভাল লাগে কোন কোন শিল্পীক ভাল লাগে নীল আকাশক ভাল লাগে নীল আকাশ আৰু জয়ন্ত হাজৰিকা ভূপেন হাজৰিকা তেখেতলোকৰ গান গাওঁ আৰু নীল আকাশ জয়ন্ত হাজৰিকা ভূপেন হাজৰিকাৰ গীতটো শুনিম তোমাৰ মুখত ঠিক আছে আৰু এটা জুবিনৰ মোৰ এটা খুব প্ৰিয় গীত আছে ক'লে গাব পাৰিবা কোনটো ক'ব মায়া ঠিক আছে গাইছোঁ মায়া মায়া মাথো মায়া তুমি জানো সঁচানে মৰমতে মায়া মায়া ভৰা দুচকুলৈ হিয়া ঝুৰিয়া চাহিব দূৰণিৰে জোনাকী হৈ ৰৰাকী এ মায়া মায়া মাথো মায়া তুমি জানো সঁচানে মৰমতে মায়া ধন্যবাদ ভূপেন হাজৰিকাৰ এটা গীত শুনো কোনটো শুনাবা নিয়ৰৰে ফুল গাইছোঁ নিয়ৰৰে ফুল নিয়ৰৰে ফুল এপাহ সৰিল এপাহ ফুলিল কেলি নিয়ৰৰে ফুল এপাহ ফুৰিল এপাহ সৰিল কেলি জেৰি যায় বৰাকাই জেৰি যায় বৰাকাই মেঘ কাগজতে নেদেখা দেখা তাৰি নিয়ৰৰে ফুল এপাহ সৰিল এপাহ ফুলিল কেলি ধন্যবাদ নৱকান্ত বৰুৱা ভূপেন হাজৰিকাৰ যিটো কম্বিনেশ্যন গানটোত আৰু তোমাৰ মুখতো খুব ভাল লাগিছে শুনি জয়ন্ত হাজৰিকাৰ প্ৰিয় বুলি কৈছা জয়ন্ত হাজৰিকাৰ যদি এটা শুনোৱা গীত ঠিক আছে মোৰ বিৰতি তৰা হয় যদি তোমাৰ আকাশ চুব মোৰ এই গান যদি শুরু হয় মোৰ এই গান যদি শুরু হয় তোমার বরদ রব মোৰ বিৰতি তৰা হয় যদি তোমাৰ আকাশ চুব ধন্যবাদ আৰু ঘৰত খেতি আছে বুলি কৈছা হয় হয় খেতি বাতি কৰে কিমান বিঘাত খেতি আছে 2-1 বিঘা খেতি কৰে নিজৰ দেউতাৰ তামোল পাণৰ দোকান এখন আছে আৰু 2 বিঘা খেতি আছে এইটোৱে তোমালোকৰ একমাত্ৰ আয় হয় হয় ক'ত পঢ়ি আছা তুমি এতিয়া মই বৰ্তমান চৰাবাহী কলেজ বিএ থাৰ্ড চেমত পঢ়ি আছো বিএ থাৰ্ড চেম হয় সপোন কি আছে সপোন এজন ভাল ছিংগাৰ হোৱা সপোন আছে আৰু ঘৰখনক যাতে মাহঁতৰ ইমান কষ্ট কৰি মোক পঢ়াইছে তেখেতৰ লগত যাতে সুখত ৰাখিব পাৰোঁ ইমানখিনি মোৰ সপোন জুবিন গাৰ্গৰ নিচিনা হ'ব খোজা নে জুবিন গাৰ্গৰ দৰে হ'ব নোখোজো কিন্তু তেখেতক ফ'ল' কৰোঁ কিন্তু যাতে মোকো যাতে তেনেকৈ কোনোবাই ফ'ল' কৰে তেনেকুৱা এজন হ'ব বিচাৰোঁ ব্যক্তি আমাৰ তোমাৰ গাঁওখনৰ বহু লোকে আমাক যেতিয়া ফোন কৰিছিলে কৈছিলে একদম আমাৰ ইয়াত এজন ল'ৰা আছে মাতটো খাই লাগ জুবিন গাৰ্গৰ নিচিনা বহুতে তোমাক জুনিয়ৰ জুবিন গাৰ্গ বুলি কয় হয়তো তুমি শুনি বেয়াও পাব পৰা হয় হয় কয়নে কথাষাৰ কয় গাঁৱৰ সকলোৱে ছাপোৰ্ট কৰে জুবিন বুলিয়ে ভাবে তেখেত সকলোৱে আৰু জুবিন বুলিয়ে মাতে মোক জুবিন পাগল বুলি মাতে আৰু লগৰবিলাকেতো গাগ দা বুলি মাতে গাগ বুলি মাতে তেনেকৈ মাতে আৰু জুবিন পাগল বুলি কোনে কয় গাঁৱৰ সকলোৱে কয় মানে বয়সস্থ মানুহো কয় জুবিন পাগলা বুলি মোক অলপ বৰ্ণনা কৰাচোন বৰ্ণনা মানে কি মোৰ ওচৰৰ ঘৰত
ওচৰত বেছি দূৰ নহয় আৰু মামাহঁতৰ ঘৰৰ ওচৰতে তেখেতৰ হেৰি কি বুলি কয় ককাইকেইজনে কি বুলি কয় হেৰি মোক মাতে জুবিন পাগলা ঐ ক'লে যাওঁ এনেকৈ সোধে আৰু বেলেগ গাঁৱৰ মানুহ কয় আৰু লগৰবিলাকে কয় যে আজি কলেজ নাহ নেকি তই নাহিলে ভাল নালাগে এনেকৈ কয় গান চান গাই থাকোঁ যে কলেজত আৰু কলেজৰ শিক্ষকসকলে তোমাক সমৰ্থন দিছে কৰে কলেজতো গান চান গোৱা কলেজতো গান গাইছোঁ এটা নীল আকাশো প্ৰিয় শিল্পী বুলি কৈছিলে এটা নীলৰ ঠিক আছে নেকি পাহাৰীয়া মই শুভয়া মৰে তই পাহাৰীয়া মই শুভয়া মৰে তই পাহাৰী কৰি যাক যৌৱন দুপৰীয়া মাৰিলি প্ৰেমৰ কিনলি ধন্যবাদ বেলেগ কিবা গোৱা নেকি দিহানাম লোকগীত গাওঁ লোকগীত ঠিক আছে মহাদেৱ আহিছে ডম্বৰু বজাইছে ও হৰি ভিক্ষালু মাগিছা কি ভিক্ষা মই মাগা নাই যে মই বন কৰা যায় মাগিছো তোমাৰ মাগিছো তোমাৰ হৰিয়ে নিবলৈ আহিছা পানৰে পাৰ্বতী তোমাৰ বাজাতি কুল কি হৰিহে নিবলৈ আহিছা পানৰে পাৰ্বতী তোমাৰ বাজাতি কুল কি আজিতো আমি আচলতে চৰ্চা যিটো আমাৰ অনুষ্ঠান ইয়াত যিসকল শিল্পীক আমি মাতি আনো আচলতে সাধাৰণ শিল্পী কিন্তু অসাধাৰণ প্ৰতিভা থকা এই শিল্পীসকলৰ লগত আমি কোনো বাদ্যযন্ত্ৰী তেওঁলোকক সহযোগ নিদিওঁ ইয়াৰ পিছৰ বাৰ তোমাক আমি আমন্ত্ৰণ কৰিম বাদ্যযন্ত্ৰীও সেইদিনা থাকিব ক'ব বিচাৰিছোঁ মোক কেইজনমান লোকে সহায় কৰিছিল আৰু প্ৰথমে কম জিন্তু দা আৰু মোৰ বন্ধু ৰঞ্জিত বৰা আৰু পংকজ দাহঁত এনেকৈ সহায় কৰিছিল সূৰ্য দা উমেশ দা তেখেতলোকলৈ বহুত বহুত ধন্যবাদ থাকিল আৰু কেইটামান ইউটিউব চেনেল আছিল গুৱাহাটী কি বুলি কয় টাইমছ গুৱাহাটী এটা আছিল আৰু জীৱন পৰিচয় ইউটিউব চেনেল এটা আছিল আৰু এন টাইম এটা আছিল তেখেতলোকলৈ বহুত বহুত ধন্যবাদ ইমানখিনি যে মোক আগুৱাই আনিছে বহুত বহুত ধন্যবাদ থাকিল তেখেতলোকলৈ